কুইপ'ৰ দুই বিষয়া প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক আলফা স্বাধীনে অপহৰণ কৰাৰ পাছত এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দল, সংগঠন তথা সাধাৰণ ৰাইজে। আলফাক অতি শীঘ্ৰেই মুক্তি দিয়াৰ দাবী জনাইছে বিভিন্ন দল সংগঠনে। আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ পাছত আজি প্ৰণৱ কুমাৰ গগৈৰ শিৱসাগৰ বাসগৃহত উপস্থিত হয় এজিপিৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাৰ লগতে প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়া। চাওক, কালি মই নিজে আমাৰ প্ৰতিদিন টাইমত 7:45 পৰা নিশা 10:10 এটা দীঘলীয়া সময়ৰ মই অনুষ্ঠান কৰিছোঁ আৰু সেই অনুষ্ঠানটো মই নামেই দিছিলোঁ এটেনশ্যন পৰেশ বৰুৱা বুলি। আৰু তাত যিখিনি কথা মই ক'ব লাগে সকলোখিনি কৈছোঁ, অকল ময়ে নহয়, অসমৰ অসম সাহিত্য সভাৰ 5গৰাকীকৈ প্ৰাক্তন সভাপতি, বৰ্তমানৰ সভাপতি সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ পৰা প্ৰাক্তন আলফা নেতা মৃণাল হাজৰিকা বা অনুপ চেতিয়ালৈকে, প্ৰাক্তন পি চি জিৰ সদস্য হিৰণ্য শইকীয়াৰ পৰা আপোনালোকৰ শিৱসাগৰৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিলৈকে, লখিমপুৰৰ বাছ যাত্ৰীৰ পৰা সকলো শ্ৰেণীৰ মানুহে তাত আলফাৰ শেহতীয়া এই কামটোক দুৰ্ঘোৰ সমালোচনা কৰিছে আৰু কোনেও সমৰ্থন কৰা নাই। পৰেশ বৰুৱাক সকলোৱে অনুৰোধ কৰিছে যে অতি শীঘ্ৰেই প্ৰণৱ কুমাৰ গগৈৰ লগতে ৰাম কুমাৰক বিনা চৰ্তে মুকলি কৰি দিব লাগে। এইটো মোৰ কথা নহয়, গোটেই অসমৰ জনতাৰ কথা। আৰু মই ভাবোঁ পৰেশ বৰুৱা নিজে এজন খিলঞ্জীয়া মানুহৰ প্ৰতিনিধিত্ব কৰা ব্যক্তি বুলি আমি ভাবোঁ আৰু তেখেতে অসমৰ জনসমাজে এতিয়া যিটো দাবী কৰিছে সেই দাবীৰ প্ৰতি তেখেতে সন্মান প্ৰদৰ্শন কৰিব লাগিবই। আৰু প্ৰণৱ কুমাৰ গগৈ ঘৰৰ পৰা মই আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাক বিনয়েৰে অনুৰোধ কৰিছোঁ যে অতি শীঘ্ৰেই আপোনালোকে এই দুয়োগৰাকী ব্যক্তিক মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰক। দ্বিতীয় কথা, আজি প্ৰণৱ গগৈ অকল এই ঘৰখনৰ সন্তান হৈ থকা নাই, অকল শিৱসাগৰৰ যুৱক হৈ থকা নাই, আজি প্ৰণৱ কুমাৰ গগৈ গোটেই অসমখনৰ সন্তান হৈছে আৰু অসমৰ এজন মানুহ হৈছে। গতিকে গোটেই অসমৰ জনতাই বিচাৰিছে যে প্ৰণৱ গগৈক শীঘ্ৰেই আলফাই মুকলি কৰি দিব লাগে। অকল প্ৰণৱ গগৈ অসমীয়াৰ কাৰণে মুকলি কৰি দিয়াৰ দাবী জনোৱা নাই, মানৱীয়তাৰ স্বাৰ্থত ৰাম কুমাৰকো মুকলি কৰি দিয়াৰ দাবী জনাইছে। আৰু মই সেয়েহে কৈছোঁ যে কুইপ' কোম্পানীৰ লগত কি ধৰণৰ তেখেতসকলৰ আলোচনা হৈছে বা অসম চৰকাৰে কেনেধৰণৰ সহযোগিতা আগবঢ়াইছে সেই সন্দৰ্ভত আমি যিহেতু জ্ঞাত নহয়, তেওঁলোকে জানিব। কিন্তু তাৰ ঊৰ্ধলৈ গৈ এই দুয়োগৰাকী ব্যক্তিক মুকলি কৰি দিব লাগিবই বুলি মই প্ৰণৱ গগৈ বাসগৃহৰ পৰা আলফা স্বাধীনক আহ্বান জনাইছোঁ। দুৰ্ভাগ্যৰ দুখৰ সময়ত আমাৰ দলৰ ফালৰ পৰা সমমৰ্মিতা প্ৰকাশ কৰিবলৈ তেখেতসকলে চিঠিও দিছোঁ। আজি এই পৰিয়ালটোৰ বাবে সমগ্ৰ অসমৰ ৰাইজেই উদ্বিগ্ন, অসমৰ ৰাইজে, সংবাদ মাধ্যম সকলোৱে এটা জনমত গঢ়িবলৈ চেষ্টা কৰিছে যে দুয়োজনেই কৰ্মচাৰী নিৰাপদে সুশৰীৰে ঘৰলৈ উভতি আহক আৰু তেনে এটা পৰিৱেশ সৃষ্টি কৰিবৰ বাবে সকলোৱে প্ৰয়াস কৰিছে, চেষ্টা কৰিছে। সমগ্ৰ অসমৰ ৰাইজ এই পৰিয়ালটোৰ লগত আছে। আমি আলফাক অনুৰোধ জনাম, আহ্বান জনাম যে কৰ্মচাৰীকেইজনক মুকলি কৰি দিব লাগে। সেইটো আমাৰ বিনম্ৰভাৱে আমাৰ আহ্বান, কাৰণ বহুজাতিক কোম্পানীৰ লগত থকা সংঘাতত কৰ্মচাৰীসকল পণবন্দী হোৱা উচিত নহয়, কাৰণ কৰ্মচাৰীসকল অংশীদাৰো নহয়। বহুজাতিক কোম্পানীবোৰে আমাৰ কৰ্মচাৰীবোৰক সাধাৰণতে কি ধৰণে ব্যৱহাৰ কৰে, যন্ত্ৰ সদৃশ ব্যৱহাৰ কৰে। গতিকে বহুজাতিক কোম্পানীৰ লগত দ্বন্দ্ব আছে, সংঘাত আছে, সেইবোৰ সেই পৰ্যায়তে নিৰাময় কৰক। তাৰ বাবে কৰ্মচাৰীসকলৰ জীৱনক পণবন্দী হিচাপে লৈ তেখেতসকলৰ পৰিয়ালবিলাকক এনেকুৱা ধৰণৰ মানসিক যন্ত্ৰণা দিয়াটো উচিত নহয়, এইটো অমানৱীয়। শিৱসাগৰৰ পৰা দীপজ্যোতি গগৈৰ প্ৰতিবেদন, ৰিচ টাইম।